এটাৰ পিছত এটাকৈ ফোন আহিছে ভবেশ কলিতা। ভবেশ কলিতা এতিয়া মন্ত্ৰী নহয়, অথচ অজস্ৰ ফোন। কেইদিনমানৰ আগলৈকে ৰাজ্যিক মন্ত্ৰীৰ দায়িত্বত থকা অৱস্থাত ভবেশ কলিতাৰ ফোন ইমান ব্যস্ত নাছিল, কিন্তু হঠাৎ ভবেশ কলিতাৰ ফোন ব্যস্ত হৈ পৰিল। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই ৰাজ্যিক সভাপতি হিচাপে নিযুক্তি দিলে ভবেশ কলিতাক। হঠাৎ বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যালয়ৰ পৰা নিৰ্দেশনা আহিল, সকলোকে আচৰিত কৰি যুৱ নেতাৰূপে পৰিচিত ভবেশ কলিতাক সভাপতিৰ দায়িত্ব দিয়া হ'ল। ভবেশ কলিতাৰ এই নিযুক্তি কংগ্ৰেছে শিক্ষা লোৱা উচিত। যিটো সময়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে পদত্যাগ কৰাৰ পিছতো এজন সভাপতি নিযুক্তি দিব পৰা ক্ষমতা কংগ্ৰেছৰ নহ'ল, সেই সময়ত বিজেপিয়ে এজন যুৱ প্ৰজন্মৰ নেতাক ৰাজ্যিক বিজেপিৰ সভাপতিৰ দায়িত্ব দি অসমৰ ৰাইজক এক বাৰ্তা দিলে। এই মুহূৰ্তত প্ৰশ্ন হয়, কংগ্ৰেছৰ সভাপতি নিযুক্তি কেতিয়া হ'ব? কংগ্ৰেছৰ বিজেপিৰ দৰে সাহস থাকিবনে নৱপ্ৰজন্মক সভাপতিৰ দায়িত্ব দিবলৈ? এয়াই হৈছে বিজেপি আৰু কংগ্ৰেছৰ মাজত পাৰ্থক্য। আচলতে ভবেশ কলিতাক সভাপতি দিব বুলি বহুতেই ভবা আছিল। ৰাজ্যিক বিজেপিৰ সভাপতিৰ দৌৰত আছিল প্ৰাক্তন সভাপতি ৰঞ্জিত দত্ত। ৰঞ্জিত দত্তক এবাৰ মন্ত্ৰীসভাত যেতিয়া স্থান দিয়া নহৈছিল, তেতিয়া কোৱা হৈছিল ৰাজ্যিক বিজেপিৰ সভাপতিৰ বাবে তেওঁৰ নাম প্ৰস্তাৱ কৰা হ'ব। কিন্তু সকলোকে আচৰিত কৰি ৰঞ্জিত দত্তক বাদ দি ৰাজ্যিক বিজেপিৰ সভাপতিৰূপে নিযুক্তি দিয়া হ'ল ভবেশ কলিতাক। ভবেশ কলিতাক সভাপতি নিযুক্তি দি বিজেপিয়ে অসমলৈ এক বাৰ্তা দিলে, বিজেপিয়ে নৱপ্ৰজন্মক অধিক গুৰুত্ব দিয়ে, দুৰ্নীতিৰ অভিযোগ নথকা সৎ নেতাক সন্মান জনায় বিজেপিয়ে। ভবেশ কলিতাই নহয়, ইয়াৰ পূৰ্বে সাংসদ দিলীপ শইকীয়াক বিজেপিয়ে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক নিযুক্তি দিওঁতে সকলো আচৰিত হৈছিল। দিলীপ শইকীয়াই যেনেকৈ সাংগঠনিক কাম কাজত দীৰ্ঘদিন ধৰি ব্যস্ত আছিল, ভবেশ কলিতাও সাংগঠনিক কাম কাজত দীৰ্ঘদিন ধৰি ব্যস্ত আছিল। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক ভবেশ কলিতাৰ। সেই সূত্ৰেই হয়তো সংঘ পৰিবাৰে বিচাৰিলে ৰাজ্যিক বিজেপিৰ সভাপতিৰ দায়িত্ব ভবেশ কলিতাক দিয়া। হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ভবেশ কলিতাৰ সু সম্পৰ্ক। এতিয়াৰ পৰা দুয়োজনে মিলি চৰকাৰ আৰু দলক আগুৱাই নিব পাৰিব। জনতা পাৰ্টীৰ পৰম শ্ৰদ্ধাৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰদ্ধেয় জে পি নাড্ডা ডাঙৰীয়াক কিছু সময়ৰ আগতে মোক ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ সভাপতি পদৰ বাবে নিযুক্তি দিছে। তাৰ বাবে মই আমাৰ ৰাষ্ট্ৰীয় সমিতিৰ শ্ৰদ্ধেয় সভাপতি পৰম শ্ৰদ্ধেয় জে পি নাড্ডা ডাঙৰীয়া আৰু তেখেতৰ আটাইবিলাক সহযোগীক মই ধন্যবাদ দিছোঁ। লগতে আমাৰ দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী পৰম শ্ৰদ্ধেয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক, আমাৰ দেশৰ সন্মানীয় গৃহমন্ত্ৰী পৰম শ্ৰদ্ধেয় অমিত শ্বাহ ডাঙৰীয়াক। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ঘনে ঘনে বিদায়ী সভাপতি ৰঞ্জিত দাসে কৈ আহিছিল যে বিজেপিৰ সভাপতি কোন হ'ব সেই কথা আগতীয়াকৈ গম পোৱা নাযায়। হঠাৎ দিল্লীৰ নেতৃত্বই ঘোষণা কৰা নতুন সভাপতিৰ নাম, কাৰ্যত সেয়াই প্ৰমাণিত হ'ল। ব্যুৰো ৰিপৰ্ট, DY365।